মোৰ ভাতৰ থালিখিনিত আজি কেঁকুৰাৰ গ্ৰেভি, কেঁকুৰাৰ চাটনি, ব্ৰইলাৰ মাংস আৰু মাটি দালি আছে। মই আজি কেঁকুৰাৰ গ্ৰেভি কেনেদৰে বনায় আৰু কেঁকুৰা কেনেদৰে কাটে আৰু বাছে এই সকলোখিনি দেখুৱাম, আপোনালোকে চাই যাওক। মই আগদিনাখনেই কেঁকুৰা আনি পেলাই এনেদৰে বাল্টি এটাত মই জিৰণ দি থৈছিলোঁ। তাৰপিছত সেইখিনি মই এনেদৰে মানে কেঁকুৰাৰ ঠেংকেইটা, দুটা ঠেং বহুত ডাঙৰ, দুটা ঠেঙৰ চেপেনা দি পেলাই হাতত চেপে বুলি বৰ ভয় লাগে, সেয়ে মই দুখন কেঁচি ল'লোঁ। এখন কেঁচিৰে চেপা মাৰি ধৰিলোঁ আৰু এখন কেঁচি দি মই কাটি দিলোঁ। আৰু ডাঙৰ ঠেং দুটা কটাৰ পিছতে মই হাতেৰে এনেদৰে ধৰি পেলাই এটা হাতেৰে ধুই ল'লোঁ, তাৰপিছত এটা হাতেৰে মই কেঁচি দি দি কাটি কাটি গ'লোঁ। দেখিছেনে, ভয়েই লাগে, কেঁকুৰা চেপেনাই চেপি দিয়ে বুলি হাতকেইটাত বহুত ভয় লাগে। মোক তেনেদৰে ঠেংখিনি কাটি হোৱাৰ পিছত মই যিখিনি লেতেৰা আছে সেইখিনি মই চাফা কৰিলোঁ। কটাৰী দি পেলাই মই ৰুকি ৰুকি এনেদৰে চাফা কৰি গ'লোঁ, কাৰণ কেঁকুৰাবিলাক মাটিৰ গাঁতত সোমাই থাকে যে, আৰু গাঁতটোত বহুত মাটি লাগি থাকে, সেইকাৰণে মই কটাৰী দি পেলাই মই এনেদৰে কাটি কাটি দিলোঁ। দেখিছে মই কেনেদৰে কাটি কাটি দিছোঁ, কাটি কাটি দিলে মাটিবিলাকো মানে এৰাই যায় আৰু ক'লা ক'লা কিবা লেতেৰা বস্তু লাগি থাকে সেইখিনিও এৰাই যায়। তেতিয়া মানে কি হয়, দেখাত মানে চাফা কৰিলে বহুত ধুনীয়া লাগে আৰু চাফা চাফা থাকিলে দেখিলে মানে খাবলৈও ভাল লাগেতো। সেইকাৰণে মানে কটাৰী দি পেলাই মই গোটেই কেঁকুৰাখিনি এটাৰ পিছত এটা মানে ধুনীয়াকৈ মই চাফা কৰি ল'লোঁ। আৰু সেই ঠেংকেইটা কেঁচি দি যে কাটিছিলোঁ, কাটোতে অলপ অলপ মানে অকণ অকণ ৰুই গুচিলে, সেই ৰুই যোৱা অংশখিনিও মই কটাৰী দি ৰুকি ৰুকি মানে ধুনীয়াকৈ কাটি দিছোঁ। তেতিয়া মানে সেইখিনি মানে টান হৈ নাথাকে আৰু। তাৰপিছত কাটি লোৱাৰ পিছত মই কেঁকুৰাখিনি, গোটেই কেঁকুৰাখিনি নিমখ দি অলপ তিয়াই থ'লোঁ, কাৰণ যিখিনি বেয়া বীজাণু থাকে সেইখিনি নিমখে কাটি দিব। তাৰপিছত মই এনেদৰে তিয়াই থ'লোঁ, দেখিছে কিমান লেতেৰা পানী ওলাইছে। আকৌ এবাৰ মই এনেদৰে পানী দি পেলাই তিয়ালোঁ, তিয়াই পেলাই হাতেৰে মানে কেঁকুৰাখিনি এনেদৰে অলপ অলপকৈ মোহাৰি দিলোঁ। বেছিকৈ মোহাৰিবলৈও ভয় লাগে, কাৰণ খোলাবিলাকৰ কোনোবা অংশ হাতত সোমাই যায় বুলি। লাহে লাহে মই মোহাৰি দিলোঁ, মোহাৰি পেলাই আকৌ মই ধুনীয়াকৈ কেঁকুৰাখিনি ধুই দিম জুবুৰিয়াই জুবুৰিয়াই। তাৰপিছত মই সেয়া ধুই দুই তিনিবাৰ ধোৱাৰ পিছত মানে কেঁকুৰাখিনি দেখিবলৈ বহুত ধুনীয়া হ'ব, চাফা হ'ব। এতিয়া মই দুই তিনিবাৰ ধুলোৱেই প্ৰায় কেঁকুৰাখিনি, দেখিছে তাৰপিছত চাফা পানী ওলাইছে। আৰু এই যে মেলা কেঁকুৰাটো এনেদৰে মেল খাই থাকে বোলে, অংশ থাকিলে বোলে, সেইটো বোলে মাইকী কেঁকুৰা হয় কোৱাহে শুনিছোঁ আৰু দেই, আমি ভালকৈ নাজানো। আৰু যিটো বোলে জাপ খাই থাকে সেইটো বোলে মতা কেঁকুৰা, এইটো হ'ল মাইকী কেঁকুৰা বোলে। তাৰপিছত মই কেঁকুৰাবিলাক এনেদৰে ধুনীয়াকৈ যিখিনি মেল খাই আছে সেই অংশখিনি মানে পেলাই দিলোঁ, দি পেলাই এনেকৈ খুন্দনা বাৰী এডাল দি পেলাই টুকুৰিয়াই টুকুৰিয়াই খোলাটো ভাঙিলোঁ। এনেদৰে খোলাটো অকণমান ভঙাৰ পিছত হাতেৰে ধুনীয়াকৈ খুলি দিব পাৰি। খুলি দিয়াৰ পিছত এই যে অংশখিনি দেখিছে আহা, এই আঁহিয়া অঁহিয়া এইবিলাক মানে পেলাই দিব লাগে, ৰুচিৰ নিচিনা সেইবিলাক মানে পেলাই দিব লাগে, সেইবিলাক নেখায়, দেখাত জাবৰৰ নিচিনাও লাগে হাততে ছিঙি ল'লে। সেই গোটেইখিনি মই এনেদৰে হাতেৰে মানে ছিঙি ছিঙি সেইখিনি পেলাই দিম। তাৰপিছত ভিতৰতো যিবিলাক লেতেৰা থাকে সেইবিলাকো মই এনেদৰে ধুনীয়াকৈ চাফা কৰি মানে পেলাই দিম। আৰু এই খোলাটো যে, খোলাটো আকৌ কি হয়, কোনোবাটো খোলা হাতেৰে ভাঙিলে ভাঙে, কোনোবাটো আকৌ হাতেৰে ভাঙিলেও নাভাঙে, সেইটো আকৌ খুন্দনা মাৰি দি পেলাই হেঁচা মাৰি মাৰি ভাঙি দিব লাগে, তেতিয়াহে মানে ভাং খায়। এইটো আকৌ একে ধুনীয়াকৈ হাতেৰে ভাঁজ লগাই দিওঁতে, পেকা কৰি দিওঁতে ভাঙি থাকিলে এইটো খোলা, এইটো মানে অকণমান কোমল হৈ আছিলে। তাৰপিছত সেই তাৰ ভিতৰত সেই খোলাটোৰ ভিতৰত প্ৰায় কণীয়ে ওলালে, কণীখিনি মই ধুনীয়াকৈ হাতেৰে চুচি চুচি বাচি থ'লোঁ আৰু খোলাটো পেলাই দিলোঁ, কাৰণ খোলাৰ অংশ গ'লে খাই ভাল নালাগিব, সেইকাৰণে খোলাখিনি মই পেলাই দি পেলাই ভিতৰৰ পৰা কণী আৰু মঙহ থকা অংশখিনি গুচাই পেলাই চাফা কৰি ল'লোঁ। চাফা কৰিলে মানে কি হয়,
বহুত ভাল লাগে, খাবলৈও ভাল লাগে, দেখাতো ভাল লাগে। তেনেদৰে মই আৰু এটা মই কেঁকুৰা ভাঙি পেলাই মই আপোনালোকক দেখুৱালোঁ চাওকচোন, আৰু এটা ভাঙিছোঁ তেনেদৰে খুন্দনা বাৰী দি মই এনেকৈ মুৰিয়াই দিলোঁ। মুৰিয়াই দিয়াৰ পিছত এই দেখিছেনে অকণমানকৈ মানে টুকুৰিয়াই দিলেই মানে কি হয় এইটো দেখিছে, এই খোলাটো কিন্তু হাতে ইমান জোৰ দিছোঁ তথাপিতো নাভাঙিলে, থৈ দিছোঁ। প্ৰথমতে এইখিনি চাফা কৰি লওঁ বাৰু দেখা যাক। তাৰপিছত মই এইখিনি এনেদৰে চাফা কৰিলোঁ ধুনীয়াকৈ, এইখিনি গুচাই হাতেৰে গুচালেই গুচাব পাৰি, এৰাই যায় মানে ধুনীয়াকৈ, এয়া ধুনীয়াকৈ মই চাফা কৰি দিছোঁ। ইয়াৰ ভিতৰত মানে যিবিলাক লেতেৰা আছে কিবা কিবি আঁহ ক'লা নিচিনা বস্তু সেই গোটেইখিনি মানে মই ধুনীয়াকৈ চাফা কৰি দিছোঁ, কাৰণ ভিতৰত মাটি চাটিও সোমাই থাকিব পাৰে এইটো। এতিয়া এই খোলাৰ অংশটো মই আকৌ টুকুৰিয়াই দিলোঁ, কাৰণ খোলাত এইটো ভাঙি নাযাওঁ, আগতো মই হাতে ভাঙোতেই ভাঙি গৈছিলে, এইটো কিন্তু মই হাতে ভাঙোতে নাভাঙে, কাৰণে খোলাটো খুন্দনা মাৰি দি পেলাই খোলাটো ভাঙি দিলোঁ। এতিয়া দেখিছেনে ইয়াৰ ভিতৰতো কণী ওলাইছে, এই মোৰ বোধেৰে এই গোটেইকেইটা কেঁকুৰাতেই কণী ওলাব নেকি, এই দেখিছেনে এক কি ধুনীয়াকৈ কণী ওলাই গৈছে। এতিয়া মই সেই গোটেইখিনি বাচি হৈ গ'ল, বাচি হোৱাৰ পিছত মই এতিয়া টুকুৰা টুকুৰকৈ কাটিম, দেখিছেনে এইটো মই কটাই দি অকণমানকৈ হেঁচা মাৰি দিওঁতে ধুনীয়াকৈ কাট খাই গ'ল। টুকুৰা টুকুৰ কৰি মই এটা কেঁকুৰা মই চাৰিটা মই ছটামান অংশ কৰিম, এনেদৰে মই কাটি লৈছোঁ। এইটো কেঁকুৰাত মই চাৰিটা অংশ কৰিছোঁ ধুনীয়াকৈ, কটাই দি হেঁচা মাৰি দিলে ধুনীয়াকৈ কাট খাই যায়, কাৰণ ডাঙৰ ডাঙৰ টুকুৰা হৈ থাকিলে বেয়া লাগিবতো খায়। মই আৰু এটা কেঁকুৰা কাটি দেখুৱাইছোঁ চাওকচোন, কিছুমান কেঁকুৰাৰ ভিতৰত শিলৰ নিচিনা জানো কি থাকে, এইটো পিতেই কয় নে কি কয় গম নাপাওঁ আৰু, কিন্তু এয়া চাওক এইটোৰ ভিতৰত আছে, সেই অংশটো বোলে পেলাই দিব লাগে। সেই অংশটো মই কাটি পেলাই পেলাই দিলোঁ, প্ৰথমতে পোৱা নাছিলোঁ, এইটোত আকৌ পাইছোঁ, এইটোত আকৌ দুটা, ইটো ইটো ছাইডতো পাইছোঁ, সিটো ছাইডতো পাইছোঁ, দেখিছেনে এইটো কোলাৰ নিচিনা কেনেকুৱা দেখিবলৈ, একদম শিল হাতেৰে চুলে শিলৰ নিচিনা লাগে। সেইটো পেলাই দিলোঁ, পেলাই দি পেলাই মই ধুনীয়াকৈ এইটো চাৰিটা টুকুৰা কৰিলোঁ, কাৰণ মোৰ কেঁকুৰাকেইটা বেছি ডাঙৰ নাছিলে, অলপ অলপ মানে সৰু সৰু আছিল, মধ্যমীয়া নিচিনা আছিলে আৰু, সেইকাৰণে মই এইটো এইটো পেটত এইটো কাটোতে দেখিছে এইটো পেটতো ওলাইছে তেনেকৈ শিলগুটি নিচিনা, এটা ভয়ো লাগে, সেইকাৰণে ধুনীয়াকৈ আগতে মই মানে চাফা কৰা দেখিছিলোঁ, সেইকাৰণে মই এনেদৰে এই ধুনীয়াকৈ মই চাফা কৰি লৈছোঁ। মানে ভিতৰত এইবিলাক থাকিলে খাবলৈ হয়তো তিতাও লাগিব পাৰেতো, সেইকাৰণে মানে সেইখিনি মই পেলাই দিলোঁ। পেলাই দি পেলাই এনেদৰে ধুনীয়াকৈ মই চাফা কৰি পেলাই সৰু সৰু টুকুৰা কৰি ল'লোঁ। সৰু সৰু টুকুৰা কৰিলে বনাবলৈও ভাল হয় আৰু খাবলৈও ভাল হয়। এতিয়া মই গেছ জ্বলাই কেৰাহীটো বহাই দিলোঁ, বহাই দি তাত তেজপাত, শুকান জলকীয়া, পিঁয়াজ দি পেলাই অলপ ভাজিম। পিঁয়াজখিনি মানে কি হয় আৰু অলপ আধা ভজা ভাজিম, মানে নহ'লে মানে আধা নাভাজিলে পিঁয়াজখিনি অকণ কেঁচা কেঁচা হৈ থাকিবতো। পিঁয়াজটো আধা ভজাৰ পিছতে নহৰু আদাৰ পেষ্টটো দিলে মানে এটা ধুনীয়া গোন্ধ ওলায়। ময়ো পিঁয়াজখিনি ধুনীয়াকৈ অলপ সময় মানে ভাজিলোঁ গেছৰ ওপৰতে থৈ পেলাই, তাৰপিছত মানে ভাজি দিলে মানে পিঁয়াজখিনি কোমল হৈ যাব, কোমল হৈ গ'লে মানে তেতিয়া মানে ভাল হ'ব, বনাবলৈও ভাল লাগে আৰু খাবলৈও ভাল লাগে। এতিয়া পিঁয়াজখিনি মোৰ অলপ ভজা হৈ গৈছে, তাতে মই আদা নহৰু কেঁচা জলকীয়া দিয়াৰ পেষ্টটো মই দি দিলোঁ, পেষ্টটো দি পেলাই মই আকৌ ভাজিম, ভাজিলে মানে ধুনীয়া এটা গোন্ধ ওলাব। এতিয়া মই ইয়াতে অকণমান জিৰা গুড়ি দিলোঁ, সৰু চামুচৰ এক চামুচ জিৰা গুড়ি, সৰু চামুচৰ এক চামুচ জলকীয়া গুড়ি আৰু সৰু চামুচৰ এক চামুচ মিট মছলা দি দিলোঁ, লগতে মই মোৰ আন্দাজ অনুসৰি হালধি অকণ দি দিলোঁ। হালধিকণ দি দিলে কালাৰটো বহুত ধুনীয়া হৈ যায়। মই সকলোখিনি পাউডাৰ গুড়াই দি দিলোঁ। এতিয়া মই ইয়াতে যিখিনি বাচি থৈছোঁ কেঁকুৰা, সেই সকলোখিনি কেঁকুৰা মই এনেদৰে কেৰাহীত দি দিলোঁ। কেৰাহীত দি পেলাই মই অলপ সময় ভাজি থাকিম, ভাজি যেতিয়া কেঁকুৰাৰ পৰা তেল ওলাব তেতিয়া পানী ঢালি দিম। আৰু এইদৰে দেখিছেনে কি ধুনীয়া লাগিছে, কালাৰটো বহুত ধুনীয়া হৈছে নহয়নে বাৰু।